কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ অভিযান তীব্ৰ গতিত চলিছে নমস্কাৰ এতিয়া বাতৰিলৈ আপোনালোকক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল মৌলবাদী সংগঠন জইছ ই মহম্মদৰ বিৰুদ্ধে অসমসহ পাঁচখন ৰাজ্যৰ বাইছটা স্থানত অভিযান নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ অসমৰ লগতে দিল্লী মহাৰাট্ট উত্তৰ প্ৰদেশ আৰু জম্মু কাশ্মীৰত অভিযান চলালে দলটোৱে অসমত মৌলবাদী সংগঠন জইচ ই মহম্মদৰ বিৰুদ্ধে অভিযান চলাই গোৱালপাৰা আৰু হোজাইত দহজনক আটক কৰিছে গোৱালপাৰাৰ পৰা নজন আৰু হোজাইৰ দবকাৰ পৰা এন আই এজনক আটক কৰে এন আইৰ অভিযানত সহযোগ কৰে এছ টি এফ আৰু স্থানীয় আৰক্ষীয়ে ইতিমধ্যে ধৃত লোকসকলক অজ্ঞাত স্থানত সোধ পোছ কৰে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে ধৃত লোককেইজন জইছ ই মহম্মদৰ সৈতে জড়িত থকাৰ সন্দেহ কৰা হৈছে জইচ ই মহম্মদক পুঁজি যোগান ধৰাৰ তথ্য লাভ কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে জইছ ই মহম্মদৰ সৈতে সঘন যোগাযোগ আছিল ধৃত লোককেইজনৰ আনকি জম্মু কাশ্মীৰত গৈ জইছ ই মহম্মদৰ শীৰ্ষ নেতাৰ সৈতে বৈঠকতো ভাগ লৈছিল ধৃত লোককেইজনে এয়া আমি দৃশ্য দেখুৱাইছোঁ কেইবাখনো বাহনত এন আই আৰ দলটো আহিছিল আৰু এন আই আৰ দলটোৱে এনেধৰণে তন্নতন্নকৈ বিভিন্ন প্ৰান্তত গৈ অভিযান চলালেগৈ ক'ৰবাত দোকানত ক'ৰবাত কিছু এনে প্ৰতিষ্ঠান যিবোৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁলোকে মৌলবাদী সংগঠনক ধনৰ যোগান ধৰে সেই প্ৰতিষ্ঠানবোৰত মুঠতে বিভিন্ন প্ৰান্তত বিশেষ সূত্ৰৰ তথ্যৰ আধাৰত এন আই আৰ দলটোৱে অভিযান চলায় স্পেচিয়েল টাস্ক ফৰ্ছে সহায় কৰে এন আই আৰ দলটোক লগতে সহায় কৰে স্থানীয় লোকসকলে এই অভিযানতেই দহজনকৈ লোকক আটক কৰা হৈছে গোৱালপাৰাৰ পৰা নজনক আৰু হোজাইৰ পৰা এজনক আটক কৰা হৈছে আনকি নামনি অসম আৰু বৰাক উপত্যকাৰো বিভিন্ন প্ৰান্তৰ পৰা অভিযানৰ খবৰ আহিছে এই অভিযানতেই বিশেষ বিশেষ পোৱা গৈছে যি দহজনক আটক কৰা হৈছে অজ্ঞাত স্থানত এন আইৰ দলে বৰ্তমান জেৰা চলাই আছে জেইছ মহম্মদৰ লগত জড়িত উগ্ৰপন্থী গ্ৰেপ্তাৰ কৰিছে সাতজন অসমৰ গোৱালপাৰা জিলাৰ পৰাও আছে ই আকৌ এবাৰ প্ৰমাণ কৰিছে যে অসমত মৌলাবাদীৰ পৰা যিটো প্ৰত্যাহ্বান সি ৰিয়েল আৰু সি প্ৰকৃত বহুত সময়ত এইবোৰ কথা ক'লে এছাম মানুহে আমাক তুলুঙা কৰে কিন্তু বাৰে বাৰে প্ৰমাণ হৈ আহিছে যে আমি যি কথা কৈ আছো সেইটোৱে সঁচা আজি যেতিয়াই এন আই এ নেশ্বন ৱাইড ৰেইড কৰে অসমৰ এজন নহয় এজন থাকিবই অসমত যে মৌলাবাদী শক্তি সোমাই আছে আৰু তাৰ পৰা যে আমি সাৱধান থকাৰ প্ৰয়োজনীয়তা আছে সিদিনাখন সোণাপুৰত এভিকশ্যন হওঁতে যিবিলাক শ্লোগান ব্যৱহাৰ কৰা হৈছিল সেইবিলাকে কি প্ৰমাণ কৰে যে ক'ৰবাত নহয় ক'ৰবাত মৌলাবাদীৰ ট্ৰেইনিং এটা বা এটা এক্সট্ৰিম ইছলামিক ফাণ্ডামেণ্ট মেণ্টেলিজিম মানসিকতা এটা ক'ৰবাত ক'ৰবাত অসমত নিৰ্মাণ কৰি থকা হৈছে কচুতলিৰ ঘটনা আৰু যোৱাকালিৰ এৰেষ্ট এইবিলাকে এইটোৱে প্ৰমাণ কৰিছে যে অসমত অহা দহ বি পোন্ধৰ বছৰ পিছত আমাৰ খিলঞ্জীয়া মানুহসমূহে গভীৰ অনিশ্চয়তাত বাস কৰিব লাগিব আৰু আমাৰ কাৰণে জীৱন ধাৰণ কৰাটো ইয়াত বহুত মুস্কিল হ'ব মৌলবাদীৰ বিৰুদ্ধে অনাৰ এই তীব্ৰ অভিযান তিনিটা প্ৰান্তৰ পৰা আমাৰ তিনিজন সাংবাদিক বৰ্তমান লাইভত আছে গোৱালপাৰাৰ পৰা ৰিংকু দাস আব্দুল হাকিম আছে দবকাৰ পৰা আৰু নিউজ ৰুমত আছে আমাৰ সতীৰ্থ বিৰিণ চিটেকা প্ৰথমে মই বিৰিণ চিটেকা আপোনাৰ পৰা অধিক তথ্য জানিব বিচাৰিছোঁ অজ্ঞাত স্থানত অভিযান চলি আছে বা জেৰা চলি আছে যিসকলক আটক কৰা হৈছে আৰু শেহতীয়া খবৰ কি আছে নিশ্চয় প্ৰাঞ্জল যে আচলতে সমগ্ৰ বিষয়টোক লৈ যথেষ্ট এটা গুৰু গুৰুত্ব আচলতে সমগ্ৰ বিষয়টো যে এন আই পাঁচখন ৰাজ্যৰ বাইছটা স্থানত বৰ্তমানেও যিধৰণে আচলতে অভিযান চলাইছে জইচ ই মহম্মদৰ লগত যিসকল আচলতে সম্পৰ্ক আছিল আচলতে এন আই এই ধৰণৰ এটা ইনপুট আচলতে বহু কেইবাদিনৰ পূৰ্বে পোৱা বুলি তেওঁলোকে এটা সূত্ৰত প্ৰকাশ কৰিছে আৰু সেই সূত্ৰটো এটা কথা উল্লেখ কৰিছে যে এই জইচ ই মহম্মদ আচলতে সমগ্ৰ ভাৰতৰ কেইবাখনো ৰা কেইবা ৰাজ্যত আচলতে তেওঁলোকে এটা ভয়াৱহ আচলতে বিস্ফোৰণ বা ভয়াৱহ আচলতে পৰিকল্পনা কৰিছিল যিটো পৰিকল্পনাৰ বাবে উত্তৰ অসমৰ পৰা এই আজি যি দহজনক আচলতে আটক কৰি সোধা পোছা কৰি থকা হৈছে সেইকেইজনে সহযোগ কৰিছিল বা মহাৰাষ্ট্ৰৰ পৰাই হওক দিল্লীৰ পৰাই হওক বা উত্তৰ প্ৰদেশৰ পৰাই হওক সেই সকলোখিনিয়ে আচলতে সিহঁতক আচলতে সেই জইছ ই মহম্মদৰ সেই টিমটোক আচলতে তেওঁলোকে লীড কৰি আছিল বা উত্তৰ পূৰ্বাঞ্চলৰ কোন কোন স্থান আচলতে জইচ ই মহম্মদ মহম্মদে তেওঁলোকৰ যি সন্তাসবাদী সংগঠনটোক আচলতে তাত পুঁজি সংগ্ৰহ বা তেওঁলোকৰ যিসমূহ শ্লিপৰ চেলসমূহ কেনেধৰণে আচলতে তাত কৰিব সেই সকলোখিনি তেওঁলোকে সেই বিষয়টো আলোচনা হৈছিল আৰু নিশ্চয় নিশ্চয় বিৰুদ্ধি বৰ ভয়ংকৰ এটা কথা ভয়ংকৰ গোটাঘাটৰ তেওঁলোকে পৰিকল্পনা ৰচনা কৰিছিল আমাৰ সতীৰ্থ ৰিংকু দাস গোৱালপাৰাৰ পৰা আছে গোৱালপাৰাৰ পৰা ৰিংকুত নজনক আটক কৰা হৈছে এই মুহূৰ্তত কেনেধৰণৰ খবৰ আছে অভিযানৰ কি তথ্য আছে শেহতীয়া হয় প্রাঞ্জল কবা নিশার পরে গোয়ালপারা জেলার বিভিন্ন স্থানের ইতিমধ্যে এনআইএ অভিযান চলাইছিল এনআইএ সহযোগ কৰিছিল গোলপারা আরক্ষে আর গোলপারা জেলার বিভিন্ন প্রান্তরপরা যে নিষিদ্ধ ইসলামিক সংগঠন ইতিমধ্যে নজনক ইতিমধ্যে আটক কৰি পেলাই গোৱালপাৰা যি আৰক্ষী চাউনী সেই আৰক্ষী চাউনীত ইতিমধ্যে আনিছে আৰু এই আৰক্ষী চাউনীটোৱে ইতিমধ্যে কটকটীয়া ধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইতিমধ্যে যি জেৰা ইতিমধ্যে মাৰাথান জেৰা ইতিমধ্যে চলোৱা পৰিলক্ষিত হৈছে আমি দৃশ্যবেনী ভক্তি নাথাকাম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এইখন যি গোৱালপাৰা আৰক্ষী চাউনি এই আৰক্ষী চাউনীটে ইতিমধ্যে যি নিষিদ্ধ ইছলামিক সংগঠনৰ প্ৰায় নজনকৈ সদস্য গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা ইতিমধ্যে এন আই এ যি অভিযান চলাই পেলাই ইতিমধ্যে আটক কৰি পেলাই মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু কট ধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে বৃহৎ আৰক্ষী বাহিনী কামাণ্ডো বাহিনী আহি পেলাই ইতিমধ্যে যি আৰক্ষী স্থানত উপস্থিত হৈছে আৰু আৰক্ষী স্থানত কিন্তু সংবাদ মাধ্যমত কোনো লোকক ইতিমধ্যে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আমি এই দৃশ্য দেখুৱাই আছোঁ এই এই স্থানতে ইতিমধ্যে যি মাৰাথান জেৰা এই এন আই দলে ইতিমধ্যে যি নিষিদ্ধ কৰি ইছলামী সংগঠন জইচ ই মহম্মদৰ যি নজনকৈ সদস্যক ইতিমধ্যে ইয়াতে যি জেৰা অব্যাহ জেৰা অব্যাহত ৰাখিছে আৰু গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত কিন্তু এতিয়াও কিন্তু অভিযান চলি থকা বুলি আমি গোপন সূত্ৰপমখিনি গম পাইছোঁ নিউজ এইটিন অসম খবৰ হাকিম আপোনাৰ লগত এই মুহূৰ্ততো তাত অভিযান চলি আছে নেকি প্ৰাঞ্জল কব লাগিব হোজাই নাহাৰ চলিছে আৰু অভিযানত আটক কৰিছোঁ বুলি জানিব পৰা গৈছে আৰু ৰস্মতালি পিতৃৰ নাম আব্দুল ছাতাৰ বুলি বিশেষত্ব জানিব পাৰিছোঁ আৰু এই ৰস্মতালিৰ ঘৰ নামনি অসম গোৱালপাৰা বুলি সূত্ৰে জানিব পৰা জানিব পাৰিছে ৰস্মতালি ৰস্মতালি ডবকাৰ বাসিন্দা বা অন্য ঠাইৰ বাসিন্দা বৰ্তমানলৈকে জানিব পৰা হোৱা নাই আৰু হোজাই আৰক্ষী অধ্যক্ষক বা ডি এছ পি দবকা আৰক্ষীৰ সহযোগত অভিযান চলিছে আৰু বৰ্তমানলৈকে ৰস্মতালিক গুৱাহাটীলৈ লৈ যোৱা হৈছোঁ বুলি বিশেষত্ব জানিব পৰা গৈছে আৰু এই ক্ষেত্ৰত হোজাই আৰক্ষী দেশৰ লগত যোগাযোগ কৰিছিলো আৰু তেওঁ এই বিষয়ত আহ মনতা অৱলম্বন কৰি তেওঁ তথ্য দিব নোৱাৰে বুলি কৈছে উল্লেখ কৰিছে যিহেতু ওপৰৰ পৰা নিৰ্দেশ আছে আৰু বৰ্তমানলৈকে ডবকাত এই খবৰে বেয়া চাঞ্চলৰ সৃষ্টি কৰিছে প্ৰাঞ্জল ক'ব লাগিব দবকাবাসীয়ে গম নাপায় হতমম্ব হৈ পৰিছে এক প্ৰকাৰ চাঞ্চলৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে প্ৰাঞ্জল নিশ্চয় লাইনত থাকক আপোনালোক যিহেতু এতিয়া মূল কথা হৈছে যে এওঁলোকে ভয়ংকৰ কোটেঘাটৰ পৰিকল্পনা ৰচনা কৰা বুলি এটা সূত্ৰৰ পৰা খবৰ আহিছে দেশৰ মুঠ বাইশটা স্থানত অভিযান চলিল আৰু জম্মু কাশ্মীৰত এওঁলোকে গৈ মৌলবাদী জইছ ই মহম্মদৰ নেতাৰ সৈতেও কথা পাতিছিল জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ আগে আগে কেনেধৰণে জম্মু কাশ্মীৰত সন্ত্ৰাসবোৰ পাইছিল আমি সেইবোৰ দেখিবলৈ পাইছিলোঁ মানে এতিয়া হয়তো বহুখিনি আঁৰত তথ্য লুকাই আছে যিবোৰ সংবাদ মাধ্যমেও গম পোৱা নাই ৰাইজেও গম পোৱা নাই কিন্তু হয়তো এটা ভয়ংকৰ পৰিকল্পনা ফাদিল হোৱা বুলি আমি ক'ব পাৰোঁ নিশ্চয় প্ৰাঞ্জলি আচলতে বিষয়টো যথেষ্ট গুৰুত্বৰ এইটো কাৰণে যে জয়ছি মহম্মদ আচলতে মূলতঃ জম্মু কাশ্মীৰ কেন্দ্ৰিক এটা মৌলবাদী সংগঠন কিন্তু এই জম্মু কাশ্মীৰ কেন্দ্ৰিক এটা মৌলবাদী সংগঠনে ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলকে ধৰি ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যত আচলতে কেনেধৰণে শিপালে তাত কেনেধৰণে শ্লিপাৰ চেল তেওঁলোকে কৰিলে বা এই ধৰণে যে আজি দহজনকৈ লোক যিহেতু আটক কৰি সোধা পোজা কৰি তেওঁলোকৰ পৰা মোবাইল লেপটপ আদিকে কৰি বিভিন্ন ধৰণৰ সা সামগ্ৰী এন আৰ এ দলটোৱে জব্দ কৰিছে বা তেওঁলোকৰ পৰা জয়চি মহম্মদ সন্দৰ্ভত বহু তথ্য পাইছে পুঁজি সংগ্ৰহ কেনেকৈ কৰিছিল শ্লিপাৰ চেল কেনেকৈ তেওঁলোকে কৰিছিল বা জইচ ই মহম্মদৰ প্ৰতি একাংশ নামনি অসমৰ যুৱকক কেনেধৰণে তাৰ প্ৰতি আকৃষ্ট কৰিছিল সেইধৰণৰ কিছু তথ্য পাইছে গতিকে কথাটো এইটোৱেই যে জম্মু কাশ্মীৰ কেন্দ্ৰিক এটা মৌলবাদী সংগঠনে উত্তৰ পূৰ্বাঞ্চলকে ধৰি দিল্লী উত্তৰ প্ৰদেশ বা মহাৰাষ্ট্ৰত কেনেধৰণে শিপালে সেইটো এটা যথেষ্ট ডাঙৰ আৰু ডাঙৰ বিষয় যে সেই বিষয়টো যে সেইধৰণে আচলতে অসমত এক কোটা ঘাটৰ পৰিকল্পনা কৰিছিল নেকি যিসমূহ জেগাত আচলতে তেওঁলোকে চফ্ট টাৰ্গেট কৰিব পাৰে বা যি ধৰণে তেওঁলোকে আচলতে চিলিপৰ চেলৰ সহায়ত বিভিন্ন ধৰণৰ তথ্য বা পুঁজি যোগান ধৰাৰ দৰে এটা যিহেতু অভিযোগ উঠিছে তেওঁ বৃহৎ পৰিমাণৰ পুঁজি উত্তৰ পূৰ্বাঞ্চলৰ পৰা জইচ ই মহম্মদৰ বিভিন্ন একাউণ্টলৈ গৈছিল সেই তথ্যখিনি ইতিমধ্যে এন আইৰ হাতত আছে গতিকে এই পুঁজিসমূহ আচলতে কোনে কোনে দিছিল বা সেই পুঁজিসমূহ সংগ্ৰহ কৰাৰ ক্ষেত্ৰত আৰু কোন কোন জড়িত এটা নিশ্চয়কৈ চেইন ছিষ্টেম এটা কাৰোবাৰ যিহেতু চলিছিল গতিকে এই ক্ষেত্ৰত এন আই এই যি অভিযান চলিছে এই অভিযান যথেষ্ট দীঘলীয়া হ'ব কিয়নো এই দহজন আৰু দীঘলীয়া লগতে বহুত ডাঙৰ অভিযান ওপৰে ওপৰে আমি ছবি দেখিছো কিন্তু ভিতৰত বহু কথাই লুকাই আছে বিৰিঞ্চি ধন্যবাদ জনাইছো ৰিংকু ধন্যবাদ জনাইছো আব্দুল আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম পুনৰ বিদ্যালয়ত সহব আক্ৰমণৰ ঘটনা সংঘটিত হৈছে এইবাৰ মাজুলীৰ এখন বিদ্যালয়ত সংঘটিত হ'ল মাৰপিট শ্ৰেণীকোঠাৰ ভিতৰতে সহপাঠিক আক্ৰমণ সহপাঠীৰ আক্ৰমণত ভৰি ভাগিল নৱম শ্ৰেণীৰ ছাত্ৰৰ আহত ছাত্ৰজনক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত কিন্তু উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হয় ছাত্ৰজনক ৰমাকান্ত দেৱগোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে বিদ্যালয়ৰ জিৰণিৰ সময়ত সংঘটিত হয় ঘটনাটো পূৰ্বৰে পৰা দুয়োৰে মাজত সংঘাত চলি অহাৰ অভিযোগ উখাপন হৈছে আন সহপাঠীৰ ভাষ্যত প্ৰকাশ পাইছে এই কথা পূৰ্বৰ সংঘাতৰ বাবে দুয়োৰে মাজত হৈছিল মতানৈক্য আৰু সেই মতানৈক্যই ভয়ংকৰ ৰূপ ধাৰণ কৰে বিদ্যালয়তে সহপাঠীক আক্ৰমণৰ ঘটনা সংঘটিত হ'ল আকৌ এবাৰ এইবাৰ মাজুলীৰ এখন বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে শ্ৰেণীকোঠাৰ ভিতৰতে সহপাঠীক আক্ৰমণ সহপাঠীৰ আক্ৰমণত ভৰি ভাগিল নৱম শ্ৰেণীৰ এজন ছাত্ৰৰ আহত ছাত্রজনক চিকিৎসালয়ত ভর্তি করা হয় পাশত উন্নত চিকিৎসার বাবে যহাট মেডিকেল কলেজ হসপিটাল প্রেরণ করা হয় ছাত্রজনক মাজুলির রমাকান্ত দেবগোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হয়েছে বিদ্যালয়ের জিরণির সময়ত অভিভাবক মাতি লাইন বলে আধার কার্ড লেন ল মাক ব্যাপে সই লাগে মো কতালে মনে গল আসে ফোন করে যা আপনার যাব লাগে বলে ক'লে মই আকৌ মানুহ বিচাৰি আছো পালে মই আকৌ দহটা ইয়াত দাই গ'লোহে মই বোৰ কাজিয়া পচালটো নাভিল নিলে এই টেংকটো ভাঙি দিলে এইটো আপোনাৰ বেজাও নেকি ল'ৰাটো এই জোতাত মাৰিছে বুলি শুনিছো ভৰিটো চি নেপাওঁ নাই নহয় দুটাই নাই নহয় এইটো চিনি নাপাওঁ মাৰপিট মানে দুই নিমিতৰ কাম নহয় বোলে মাৰপিটটো অভিভাৱকে মাতি লৈ আহে চৰি কৰিবলৈ আধাৰ কাৰ্ডটো লৈ আহে ল'ৰাজৰ মাক বাপেকৰ চৰি লাগে মোক কতিয়ালৈ মই গ'লোঁ গৈ আকৌ হেডমাষ্টৰে ফোন কৰিলে আকৌ চিভিললৈ যাব লাগে বুলি ক'লে মই আকৌ মানুহ বিচাৰি আছোঁ পালে মই আকৌ দহটা ইয়াত দৰৱ পাই গ'লোহে এতিয়া এই বিষয়টোক লৈ বিদ্যালয় কৰ্তৃপক্ষই কেনে ব্যৱস্থা গ্ৰহণ কৰে কেনেধৰণে ৰমাকান্ত আহ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আৰু আমি যেতিয়া এই খবৰ লাভ কৰিছিলো সেই সময়লৈ বিদ্যালয় বন্ধ কৰি ইতিমধ্যে শিক্ষকসকল আহ জিলা চিকিৎসালয় গৈছিল আৰু তাৰ পৰা অকলে মোক গাঁৱত থবলৈ গৈছিল আৰু কিন্তু সেই সময়তো বহু অভিভাৱকে বিদ্যালয়ৰ চৌহদত আহি অপেক্ষা কৰিছিল যে শিক্ষকসকল আহিব আৰু এই সমগ্ৰ বিষয়ত প্ৰশ্ন ইতিমধ্যে অভিভাৱকসকলে কৰিছে আৰু কালিলৈ অভিভাৱকসকলে প্ৰধান শিক্ষক তথা বিদ্যালয়ৰ শিক্ষকসকলৰ লগত আলোচনা কৰিব যদি এনেধৰণৰ পৰিৱেশ আচলতে নিয়ন্ত্ৰণ কৰিব নোৱাৰে শিক্ষকসকলে বা ক্লাছৰুমৰ ভিতৰত আহ ছাত্ৰ ছাত্ৰীক যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে নিশ্চিতভাৱে অভিভাৱকসকল এই ক্ষেত্ৰত উদ্বিগ্ন হৈ পৰিছে আৰু কালিলৈ অভিভাৱকসকলে শিক্ষক গোচৰ বৰ্তমানলৈকে হোৱা নাই আৰু ইতিমধ্যে যিজন যুৱক তপন ৰেগন তেখেতক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে গতিকে এই ক্ষেত্ৰত অহা কালিলৈ আহ সবিশেষ জানিব পৰা যাব যে আহ কেনেধৰণৰ পদক্ষেপ বিদ্যালয় কৰ্তৃপক্ষ গ্ৰহণ কৰে বা অভিভাৱকসকলে কেনেধৰণে বিচাৰে কাৰণ বহু অভিভাৱকে উল্লেখ কৰিছে যে বিদ্যালয়লৈ শিক্ষা গ্ৰহণ কৰিবলৈ তেওঁলোকে ভয় কৰা হৈছে বৰ্তমান অসমত যেনেধৰণৰ বিদ্যালয়সমূহত এই ঘটনা সংঘটিত হৈছে গতিকে এই ক্ষেত্ৰত মাজুলী জিলা প্ৰশাসন তথা মাজুলী শিক্ষা বিভাগ আৰু অভিভাৱক তথা শিক্ষকসকলে কেনেধৰণৰ পদক্ষেপ আনফালে মঙলদৈৰ ছাত্ৰ আক্ৰমণৰ ঘটনা পদুমপুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ত শিক্ষা বিভাগৰ স্থায়ী সমিতিৰ দল ভৱেশ ডেকাৰ ঘটনাৰ তদন্ত কৰিবলৈ উপস্থিত হৈছে দলটো সতীৰ্থ ছাত্ৰৰ আক্ৰমণত মৃত্যু হৈছিল ভৱেশ ডেকাৰ তেইছ ছেপ্টেম্বৰত সংঘটিত হৈছিল এই আক্ৰমণৰ ঘটনা বিদ্যালয় কৰ্তৃপক্ষৰে আলোচনাত মিলিত হয় দলটো প্ৰয়াত ছাত্ৰগৰাকীৰ ঘৰলৈও যায় স্থায়ী সমিতিৰ দল দলটোত আছে স্থানীয় বিধায়ক পৰমানন্দ ৰাজবংশী দলটোত আছে বিধায়ক আব্দুল ৰছিদ মণ্ডল গণেশ লিম্বু লগতে উপস্থিত থাকে বিধায়ক জিৰণ বসুমতাৰী মই সন্তুষ্ট যে প্ৰশাসন আৰু যিটো স্কুল মেনেজমেণ্ট কমিটিয়ে যিখিনি ব্যৱস্থা লৈছে গোটেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ কাৰণে বা পৰিৱেশ স্বাভাৱিক কৰাৰ কাৰণে কিন্তু যেতিয়ালৈকে হেৰি দুখীজন এতিয়া শাস্তি পাইছে নাপাইছে এই কথাটোলৈ মই এতিয়াও গম পোৱা নাই হয়তো ইয়াৰ পিছত আমি ডি চি অফিচত আমাৰ মিটিং হ'ব তেতিয়া আমি গম পাম আৰু অধিক যে জিলা প্ৰশাসনৰ অনুসন্ধানত কি কি বস্তু পাইছে কিন্তু আমাৰ হেৰি আমাৰ উদ্দেশ্য বা আমাৰ কমিটিৰো উদ্দেশ্য হ'ব যে কোনো কাৰণতে যাতে এই বিদ্যালয়ৰ যিটো পৰিৱেশ অধ্যয়নৰ যিটো পৰিৱেশ কোনো কাৰণতে যাতে বিঘ্নিত নহয় বিদ্যালয়ৰ পৰিৱেশটো স্বাভাৱিক হৈ আহিব লাগে ৰাইজ আৰু ছাত্ৰ ছাত্ৰীৰ মনত স্বাভাৱিক এটা ধাৰণা আহিব লাগে যে ইয়াত আৰু কোনো ধৰণৰ দুৰ্ঘটনা নহয় কথাটো আমি গম পাইছোঁ আৰু এই গোটেই কথাটোক লৈ প্ৰশাসনৰ লগত আমি আলোচনা কৰিম কেনেকৈ ভাল এটা সুন্দৰ পৰিৱেশ আমি ইয়াত আনিব পৰা যায় অলৰেডি আমি এছ এম চি কমিটিৰ লগত আলোচনা কৰিছোঁ ভাৰপ্ৰাপ্ত অধ্যক্ষৰ লগতো আলোচনা কৰিছোঁ স্কুলৰ যিটো পৰিৱেশ বৰ্তমান ইমান তেনেকুৱা নহয় এটা ভাল পৰিগা আহিছে ষ্টুডেণ্ট তথা ৰাইজেও এটা আস্থাত লৈ আহিছে যাতে পৰৱৰ্তী সময়ত তেনেকুৱা ঘটনা নঘটে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত অঘটন যন্ত্ৰচালিত নাৱৰ পৰা জঁপিয়ালে জল পৰিবহণ বিভাগৰ কৰ্মচাৰীয়ে বিভাগীয় জাহাজ নিৰ্মাণৰ কামত নিয়োজিত আছিল লোকজন লোকজনৰ নাম বিনচেন ঘৰ কেৰেলাৰ এলেপি জাহাজ নিৰ্মাণত কাঠমিস্ত্ৰী হিচাপে নিয়োজিত আছিল লোকজন চাৰি সহযোগীৰে উত্তৰ গুৱাহাটীলৈ আহি আছিল লোকজন লোকজনে আত্মহনন কৰাৰ সন্দেহ কৰা হৈছে ৰজাদুৱাৰত ভটভটিৰে অব্যাহত আছে যাতায়াত দুহেজাৰ ঊনৈছ চনৰ দুৰ্ঘটনাৰ পাছতো বন্ধ কৰা নাই ভটভটিবোৰৰ চলাচল উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত সংঘটিত অঘটনৰ খবৰ যন্ত্ৰচালিত নাৱৰ পৰা জঁপিয়ালে জল পৰিবহণ বিভাগৰ এজন কৰ্মচাৰীয়ে বিভাগীয় জাহাজ নিৰ্মাণৰ কামত নিয়োজিত আছিল লোকজন লোকজনৰ নাম বীন চেন আৰু ঘৰ কেৰেলাৰ এল এ পিত

দেখিলে জন তো নাই দেখিলে দৌড়িয়ে যাই জঁপিয়া না উপরপরা জপিয়াই দিছে পানীত কেৰেলাৰ কি নাম চৰকাৰৰ ৰাজকোষত সাংঘাতিক অৰ্থৰ সমস্যাত পৰিছে অসম চৰকাৰ ৰাজকোষত জমা নথকাৰ বাবে সমস্যাত পৰিছে চৰকাৰ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া অন্য বিভাগত জমা থকা ধনসমূহ ঘূৰাই দিবলৈ নিৰ্দেশ দিবলগীয়া হৈছে চৰকাৰে ৰাজ্যৰ উন্নয়নৰ বাবে মোকলাই দিয়া ধনো ঘূৰাই বিচাৰিছে বিভিন্ন বিভাগসমূহৰ পৰা কেৱল ইমানেই নহয় প্ৰতিটো বিভাগত জমা হৈ থকা ধনৰ সুদ পৰ্যন্ত ঘূৰাই দিয়াৰ আদেশ জাৰি কৰিছে চৰকাৰে শিশুৰ মুখৰ ভাত কাঢ়ি ৰাজকোষ টনকিয়াল কৰাৰ বাবে বিচাৰিলে মধ্যাহ্ন ভোজনৰ পুঁজিও আজিৰ তাৰিখত চৰকাৰৰ ঘৰত নাই এটকাও ভয়ংকৰ আৰ্থিক সংকটত পৰা অসম চৰকাৰে শেষ ভৰসা হিচাপে ঋণৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছে ইতিমধ্যেই হাজাৰ হাজাৰ কোটি টকা ঋণ লৈ ৰাজ্য চলোৱা চৰকাৰৰ মূৰত বৃদ্ধি পাইছে ঋণৰ বোজাও উপায়হীন হৈ এতিয়া চৰকাৰে পৰিস্থিতি জোৰা মাৰিবলৈ বিভিন্ন আঁচনিৰ বিপৰীতে থকা বিভাগসমূহৰ পুঁজি ঘূৰাই দিবলৈ আহ্বান জনাইছে বিত্ত বিভাগে অসম চৰকাৰৰ বিত্ত বিভাগৰ আয়ুক্ত সচিব জয়ন্ত নাৰ্লিকাৰে প্ৰকাশ কৰা এক নিৰ্দেশনাৰ পাছতে এই কথা পোহৰলৈ আহিছে পত্ৰখনত উল্লেখ কৰা অনুসৰি কোষাগাৰ বিধি দুহেজাৰ সোতৰৰ নিয়ম সাতসত্তৰ অনুসৰি চৰকাৰে মুকলি কৰি দিয়া পুঁজি অযথা কোনো বেংক একাউণ্টত জমা থাকিব নোৱাৰিব ব্যয় নোহোৱাকৈ থকা মূল পুঁজি আৰু জমা হৈ থকা পুঁজিৰ পৰা লাভ কৰা সোধ পৰ্যন্ত ৰাজকোষত জমা দিবলৈ কঠোৰ নিৰ্দেশ দিছে চৰকাৰে ঋণত পোট গৈ থকা চৰকাৰৰ বৰ্তমান ঋণৰ পৰিমাণ হৈছেগৈ এক লাখ ছাপন্ন হাজাৰ কোটি টকা কেগে দিয়া প্ৰতিবেদন অনুসৰি অসম চৰকাৰে ইতিমধ্যে ঋণৰ বোজাৰ বহন ক্ষমতা হেৰুৱাই পেলোৱা বুলি উল্লেখ কৰিছে তাৰ পাছতো চৰকাৰে পুনৰ ঋণৰ ওপৰতেই ভৰসা কৰিবলগীয়া হৈছে দি পেলাই তাতে পোৱালি পাৰিব নেকি এইটো এটা নিউজ হ'ব পাৰে নেকি

এইটোৱে মুখ্যমন্ত্ৰী বা বিজেপি চৰকাৰখনৰ অক্ষমতাটোক প্ৰমাণ কৰে তেওঁলোক কেৱল মাত্ৰ বিভিন্ন ধৰণৰ আঁচনিসমূহ তেওঁলোকে ৰূপায়ণ কৰাতো যে তেওঁলোক অক্ষম এইটোৱেই নহয় ইতিমধ্যে আপোনালোকে সকলোৱে দেখিছে যে যিসকল ঠিকাদাৰ আছিলে তেওঁলোকেও এতিয়া নিজৰ পাব লগা প্ৰাপ্য ধন আদায় দিবৰ কাৰণে ন্যায়ালয়ৰ কাষ কাষ চাপিব লগা হৈছে তাৰ লগে লগে বিভিন্ন ধৰণৰ মানুহৰ উন্নয়নৰ যিবোৰ বিষয় এইবোৰ আগবঢ়া নাই তাৰ বিপৰীতে কেৱল মাত্ৰ ভোট পাবৰ কাৰণে চৰকাৰে তেওঁলোকে হিতাধিকাৰী আঁচনি তেওঁলোকে তৈয়াৰ কৰিছে যিসময়ত দেশৰ প্ৰধানমন্ত্ৰীয়ে কৈছে যে যিবোৰ আৱণ্টিত ধন এইবোৰ উৎপাদনশীলতা নথকা ক্ষেত্ৰসমূহত প্ৰয়োগ কৰিব নালাগে কিন্তু তাৰ বিপৰীতে আমি দেখিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে কেৱল মাত্ৰ নিৰ্বাচনত জয়লাভ কৰিবৰ কাৰণে ভোট কিনিবৰ কাৰণে ভোটাৰক আকৰ্ষিত কৰিবৰ কাৰণে এই ধনসমূহ তেওঁলোকে এনেকুৱা ধৰণৰ উৎপাদনশীলতা নথকা কামত ব্যৱহাৰ কৰিছে আৰু বিভিন্ন ধৰণৰ কাম কাজত ব্যৱহাৰ কৰি এতিয়া ৰাজকোষ উদং এক লাখতকৈ বেছি এক লাখ চল্লিছ হাজাৰ কোটি টকাৰ ঋণৰ বোজাৰে কক বগাই আছে মুখ্যমন্ত্ৰী মাহটোত তিনিবাৰ ঋণ লোৱা আমি দেখিবলৈ পাইছোঁ গতিকে আমি এই গোটেই ব্যৰ্থতা নিজে স্বীকাৰ কৰি মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ তেওঁ স্ব ইচ্ছাই যাতে মুখ্যমন্ত্ৰী পদৰ পৰা তেওঁ নিজে পদত্যাগ কৰে আৰু বাতৰিখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ টি এম টি